নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ এই এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকক মই এইটো ভিডিঅ'ত গেপ চাৰ্টিফিকেটৰ বিষয়ে সবিশেষ জনাম গেপ চাৰ্টিফিকেট কাক কাক লাগিব আপোনালোকে কেনেদৰে এখন গেপ চাৰ্টিফিকেট নিজে বনাব পাৰিব অতি সহজে অতি সোনকালে চ' ভিডিঅ'টো শেষলৈ চাব কাৰ কাৰ চিগনেচাৰ লাগিব ক'ত কেনেকৈ ফিল আপ কৰিব লাগিব এইটো ফৰ্মেট আপোনালোকে কেনেদৰে বনাব পাৰিব সকলোখিনি তথ্য এইটো ভিডিঅ'ৰ জৰিয়তে পাব চ' ভিডিঅ'টো আপোনালোকে শেষলৈ চাব অকণমান স্কিপ নকৰিব আপোনালোকৰ যদিহে এইটো ভিডিঅ' লাভৱান্বিত হৈছে বা এনেকুৱা ধৰণৰ আপডেট আপোনালোকে সময়ে সময়ে পাব বিচালে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক কাৰণ ইয়াত এনেধৰণৰ আপোনালোকৰ ৰেগুলাৰ কণ্টেণ্ট সময়ে সময়ে দি থকা হয় চ' মই এতিয়া আপোনালোকক কওঁ গেপ চাৰ্টিফিকেটৰ বিষয়ে প্ৰথমতে আমি জানি লওঁ গেপ চাৰ্টিফিকেট কাক লাগে চ' আপোনালোকে গেপ চাৰ্টিফিকেট যিবিলাক ষ্টুডেণ্টক লাগিব সেইবিলাকৰ ভিতৰত আপোনালোকে যদি গেপ দিছে গেপ মানে ধৰি লওক আপোনালোকে যিটো গেপ বুলি ক'লে মানে আপোনালোকৰ এডুকেশ্যনেল পাৰ্পাজত ধৰি লওক আপুনি দুহেজাৰ ঊনৈছ বৰ্ষত দুহেজাৰ ঊনৈছ বৰ্ষত আপোনালোকে মেট্ৰিক পাছ কৰিছে কিন্তু আপোনালোকে কিবা কাৰণত হয়তো ফাইনেন্সিয়েলি টকা পইচাৰ প্ৰব্লেম থাকিব পাৰে স্বাস্থ্যৰজনিত কিবা প্ৰব্লেম থাকিব পাৰে চ' যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ কিবা প্ৰব্লেম আছে প্ৰব্লেম থকাৰ পিছত আপোনালোকে এডমিশ্যন ল'ব নোৱাৰিলে দুহেজাৰ ঊনৈছ বৰ্ষত কিন্তু দুহেজাৰ ঊনৈছ বৰ্ষত মেট্ৰিক পাছ কৰিছিল কিন্তু মেট্ৰিক পাছ কৰাৰ পিছত আপোনালোকে দুহেজাৰ ঊনৈছ বৰ্ষতে হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন ল'ব নোৱাৰিলে আপোনালোকৰ গেপ হৈ গ'ল চ' আপুনি এডমিশ্যন ল'ব বিচাৰিলে দুহেজাৰ বাইছ দুহেজাৰ একৈছ বৰ্ষত চ' আপোনাৰ মাজত দুবছৰৰ গেপ থাকিল বা এবছৰৰ গেপ থাকিল চ' এইটো গেপ চাৰ্টিফিকেটখন সেইবিলাক ষ্টুডেণ্টক লাগিব যিবিলাকৰ এডুকেশ্যনেল মানে পঢ়াৰ ক্ষেত্ৰত গেপ আছে বা যিকোনো কাৰণ হ'ব পাৰে যদিহে আপুনি ধৰি লওক মই হায়াৰ ছেকেণ্ডেৰী দুহেজাৰ ঊনৈছ বৰ্ষত ঊনৈছ চনত পাছ কৰিছোঁ কিন্তু মই এডমিশ্যন ল'ব বিচাৰিছোঁ দুহেজাৰ একৈছ বৰ্ষত ইয়াৰ যিকোনো কাৰণ হ'ব পাৰে হয়তো মই এণ্ট্ৰেঞ্চ দিছিলোঁ নাপালোঁ হয়তো মোৰ কিবা ফাইনেন্সিয়েলি কণ্ডিশ্যন বেয়া থাকিব পাৰে যিকোনো পাৰ্পাজ হ'ব পাৰে চ' সেইবিলাক ষ্টুডেণ্টক প্ৰয়োজন হ'ব এই গেপ চাৰ্টিফিকেটখন তো মই আশা মই মই যিখিনি পাৰোঁ উদাহৰণ সহকাৰে আপোনালোকক বুজাই দিবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিছোঁ চ' মই আশা কৰিলোঁ আপোনালোকে এইখিনি কথা ভালদৰে বুজি পালে ত' সেইবিলাক ষ্টুডেণ্টক গেপ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব তো আপোনালোকে গেপ চাৰ্টিফিকেটখন তেনেদৰে ভুল সেইবিলাক ষ্টুডেণ্টে বনাই ল'ব লাগিব আৰু গেপ চাৰ্টিফিকেটখন আপোনালোকে ভেৰিফাই নকৰে মই আপোনালোকক এইটো কথাও জনাই দিওঁ যে গেপ চাৰ্টিফিকেট আপোনাৰ কিয় গেপ ৰৈছিল আপোনাৰ গেপ কিয় ৰৈছিল এইটো কিন্তু কোনোদিন নুশুধে বা কোনোদিন ভেৰিফাই নকৰে যে গেপ কিয় ৰৈছিল বা গেপৰ কাৰণ কি ভেৰিফাই কোনোদিন নকৰে বাছ মানে এইটো এটা যাতে কলেজৰ অনাৰ ধৰি লওক মই নলবাৰী কলেজত বৰ্তমান পঢ়ি আছোঁ নলবাৰী কলেজত পঢ়ি থকাৰ সময়ত মই ঊনৈছ বছৰ মোৰ গেপ দিছোঁ মানে দুহেজাৰ ঊনৈছত পাছ কৰি মই একৈছত এডমিশ্যন লৈছোঁ মই এই গেপখিনিত যদিহে মই কিবা আইনজন আইনজনিতভাৱে কিবা দণ্ডনীয় কাম কৰিছোঁ মানে আইন আইনীভাৱে মই কিবা দণ্ডনীয় কাম ক'ৰবাত চুৰি কৰিছোঁ ডকাইদি কৰিছোঁ কিবা যিকোনো মই উদাহৰণ কৈছোঁ জাষ্ট আপুনি মই কিবা ভুল কাম কৰিছোঁ কাৰোবাক মাৰপিট কৰিছোঁ মাৰপিট কৰি মই ধৰি লওক জেলত গৈছিলোঁ ছ' জেলত গোৱাৰ মই যিটো এইটো জেলত থাকিলোঁ সেইটো আইনগতভাৱে মানে দণ্ডনীয় কাম যাতে মই তেনেকুৱা কোনো ধৰণৰ কামত গেপ দিয়া নাই মই পঢ়াটো মই সেইটোৰ কাৰণেহে গেপ চাৰ্টিফিকেটখন দিয়ে কিন্তু কোনোদিন ভেৰিফাই নকৰে আপোনালোকে মনত ৰাখিব গেপ চাৰ্টিফিকেটখন বিচৰাৰ কাৰণ এটাই ফ্ৰেন্স গেপ চাৰ্টিফিকেটখনত আপুনি যেতিয়া গেপ চাৰ্টিফিকেটখন থাকে মানে থকাৰ পিছত আপোনালোকৰ মোৰ নলবাৰী কলেজৰ প্ৰিন্সিপাল হওক মই জাষ্ট ফৰ একজাম্পল কৈছোঁ বৰমা কলেজৰ প্ৰিন্সিপাল হওক যিকোনো গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰিন্সিপাল হওক তেওঁৰ গাত কোনোদিন মানে একো প্ৰব্লেম নাই কাৰণ তেওঁ গেপ চাৰ্টিফিকেটখন শ্ব' কৰিব দিব পাৰে ষ্টুডেণ্টটোৰ চ' সেইকাৰণে এই গেপ চাৰ্টিফিকেটখনৰ প্ৰয়োজন আছে তো ইয়াৰ আপোনালোকে স্ক্ৰীণত ফ্ৰেন্স দেখিবলৈ পাইছে গেপ চাৰ্টিফিকেটৰ যিটো ফৰ্মেট আছে আপোনালোকে এইটো ফৰ্মেট বনাই ল'ব পাৰিব পাৰিব নিজৰ কম্পিউটাৰ বা যিকোনো ডেস্কটপত গৈ আপোনালোক যিকোনো সাপোর্ট গৈ কম্পিউটাৰ কেফেত গৈ আপোনালোক কিটো ফৰমেট থাকে বনোৱা থাকে আপোনালোক প্ৰিন্ট আউট কৰি ল'ব পাৰিব ইয়াৰ আপোনালোক দেখিবলৈ পাইছে প্ৰথমে আপোনালোক নিজৰ নাম লিখিব তাৰপিছত আপোনালোকৰ দেউতা আছে যদি দেউতাৰ নাম লিখিব মাৰ নাম আছে যদি মা লিখিব মানে মা দেউতা যোনে বাকী আছে মানে আপোনাৰ তেওঁৰ নামটো লিখি দিব ভিলেজ লিখিব প'ষ্ট অফিচ ডিষ্ট্ৰিক্ট এইখিনি একেবাৰে সৰু সৰু চিম্পুল কথা এইখিনি আপোনালোকে জানিবই ষ্টেটটো লিখি দিব ষ্টেট হ'ব আমাৰ আছাম যদিহে আপুনি আছামৰ পৰা বিলং কৰে চ' আপোনালোকে আছাম লিখি দিব বাকী প'ষ্ট অফিচটো আপোনালোকৰ যি প'ষ্ট অফিচ পৰে আৰু ইনফৰ্মেশ্যনখিনি শুদ্ধ কৰি দিব যাতে আপোনালোকৰ আহিবলগীয়া দিনবোৰত যিকোনো ধৰণৰ প্ৰব্লেম নহয় মনত ৰাখিব ফ্ৰেণ্ডছ ইনফৰ্মেশ্যনখিনি একেবাৰে শুদ্ধ কৰি দিব কোনো ধৰণৰ ভুল নকৰিব আর ইয়ার দেখিবলৈ পাইছে যে এইচ এস অবলিক ইয়ার যে পেগ্রাফ আছে পেরাগ্রাফটা আপনাদের দেখছে এইচ এস অবলিক টুয়েল টুয়েলভ স্ট্যান্ডার্ড যদি আপনাদের মেট্রিকর পিছন আপনাদের গ্যাপ রয়েছে তো আপনার এইচসএস এল সি লাগিব যদি আপোনালোকৰ ডিগ্ৰীৰ পিছত আন্ডার গ্রেজুয়েশন তেতিয়া পিছু গ্যাপ আছে ইউ জি থাকবে যদি আপোনালোকৰ পি জির গ্যাপ আছে তেনেহ'লে আপোনালোকে তাত পি জি দিব লাগিব মই জাষ্ট এনে ফৰ্মেটটো বনাই লৈছোঁ যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় চ' আপোনালোকে কথাটো বুজি ল'ব আৰু ইয়াত ডেট যিদিনা আপোনালোকে গেপ লৈছিল যিদিনাৰ পৰা সেইটো ডেট আপোনালোকে বহুৱাব যিদিনা চহী কৰে তাত সেইটো ডেট এইটো বক্সত বহাব মনত ৰাখিব ফ্ৰেণ্ডছ যিদিনা আপোনালোকে চহী কৰিছিল সেইটো ডেট ইয়াত আপোনালোকে লিখিব চিগনেচাৰ এতিয়া আহিলে গ'ল ছিগনেচাৰ কাল লাগিব চ' চিগনেচাৰ আপোনালোকে মনত ৰাখিব যিজন মানে আপোনাৰ কলেজৰ আপুনি মই ধৰি লওক মই পাছ আউট কৰিছোঁ নলবাৰী কলেজৰ পৰা মই ধৰ আচলতে মই নলবাৰী কলেজৰ পৰা পাছ আউট কৰা নাই ধৰি লওক মই নলবাৰী কলেজৰ পৰা পাছ কৰিছোঁ ছ' ইয়াত চিগনেচাৰ লাগিব নলবাৰী কলেজৰ প্ৰিন্সিপাল মনত ৰাখিব যদিহে মই গুৱাহাটী ইউনিভাৰ্ছিটিৰ পৰা পাছ কৰিলে হওক গুৱাহাটী ইউনিভাৰ্ছিটিৰ ছিগনেচাৰ লাগিব তাৰপিছত আপুনি লাষ্ট যিখন কলেজত পৰা আপোনালোকে পাছ আউট কৰিছে এইচ এছ হওক বা মেট্ৰিক বা যিকোনো এক্সামেই নহওক সেইখন এক্সামৰ সেইখন কলেজৰ বা স্কুলৰ প্ৰিন্সিপালৰ ছিগনেচাৰ লাগিব আৰু ইয়াত অফিচৰ চিল আপোনালোকে যিখন কলেজ বা যিখন ইউনিভাৰ্চিটি বা যিখন স্কুলৰ পৰা আপোনালোকে লাষ্ট এক্সাম পাছ আউট কৰি গেপ দিছে সেই স্কুলখনৰ বা কলেজখনৰ বা ইউনিভাৰ্চিটিখনৰ অফিচ চিলটো ইয়াত বহুৱাই দিব লাগিব আৰু কিছুমানে সুধি আছে যে মই দাদা তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছোঁ কিন্তু মই বৰ্তমান তেজপুৰত নাই মই আছোঁ ধেমাজিত চ' মই কেনেদৰে মই এতিয়া গেপ চাৰ্টিফিকেটখন বনাম তো মই সেইসকল বন্ধু বান্ধৱীৰ লগতে ছাত্ৰ ছাত্ৰীসকলক জনাওঁ যে যদিহে আপোনালোকে যিখন ডিষ্ট্ৰিক্টত পঢ়ে বা যিখনত ডিষ্ট্ৰিক্টত বৰ্তমান সময়ত আছে যদিহে আপোনালোকে সেইখন ডিষ্ট্ৰিকত আহিব নোৱাৰে মানে যি ধৰি লওক যেনেকৈ মই ক'লোঁ তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছে কিন্তু তেজপুৰত আহিব নোৱাৰে বৰ্তমান কাৰণ তেওঁ আছে ধেমাজিত ত' সেই ষ্টুডেণ্টজনে ডিষ্ট্ৰিক্টৰ যিটো উকিল আছে উকিলৰ পৰা এই চিগনেচাৰটো ল'ব পাৰিব যদিহে উকিলৰ দ্বাৰা ল'বলৈ নিবিচাৰে তেনেহ'লে এইটো আপোনালোকে পুলিচ ষ্টেচনৰ পৰা ল'ব পাৰিব পুলিচ ষ্টেচনত লোৱা প্ৰচেছটো মই আপোনালোকক কৈ আছোঁ যদিহে আপোনালোকে পুলিচ ষ্টেচনত ল'ব বিচাৰে তেনেহ'লে আপোনালোকে আপোনালোকে বনাই লৈ যাব পুলিচ ষ্টেচনলৈ তাত থকা যিজন ইনচাৰ্জ আছে ইনচাৰ্জজনক এখন ব্লেংক পে আপোনালোকে এখন ব্লেংক পেজত এখন এপ্লিকেশ্যন লিখি লৈ যাব যে মোক এখন গেপ চাৰ্টিফিকেট লাগে তেনেহ'লে আপোনালোকে যেতিয়া লৈ যাব এইখন চাৰ্টিফিকেট আৰু গেপ এপ্লিকেশ্যন দখন লৈ যাব ইনচাৰ্জনে আপোনাক নিশ্চয় সহায় কৰিব চ' আপোনালোকক মই দুটা প্ৰচেছ ক'লোঁ যদিহে আপোনালোকৰ তাত উকিল আছে চিনাকি ত' উকিলৰ লগত যাব পাৰিব উকিলে আপোনালোকক চ' এইটো কৰি দিব যদি আপোনালোকে উকিলত তাতে যাব নিবিচাৰে তেতিয়াহ'লে পুলিচ ষ্টেচনত গৈ ইনচাৰ্জৰ এখন এপ্লিকেশ্যন দিব এই যে মোক গেপ চাৰ্টিফিকেটখন লাগে তেওঁলোকে আপোনাক নিশ্চয় সহায় কৰিব চ' মই ভিডিঅ'টো উদাহৰণ সহকাৰে গোটেইখিনি বস্তু বুজাবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিছোঁ সকলবিল তথ্য এই গ্যাপ সার্টিফিকার বিষয়ে দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিওটি চাই ভাল পালে বা এনেকুৱা ধরনের কন্টেন্ট আপনাদের পাবলৈ বিচাৰে এই চেনেল সাবস্ক্রাইব করে দিব কারণ এনেকা ধরনের কন্টেন্ট ইউজফুল কন্টেন্ট এই চেনেলৰ জড়িয়ে আপনাদের সদায় দি থাকা হয় সো ভিডিও আজি আজকে কথা এইখিয়ে আছিল যদি ভিডিওটি চা ভাল আকৌ আকো এবার নিজের বন্ধু বান্ধবী সকলের নিশ্চয় শেয়ার করে দিব ভিডিওটি আপনার চারবার বহুত বহুত ধন্যবাদ জয় আই অসম